আমি আজি সেইখিনি কথা পাতিব গৈছোঁ যে আপোনাৰ জীৱনত বিজয়ী হ'বলৈ কিদৰে নিয়মানুবৰ্তিতাৰ প্ৰয়োজন আৰু মই নিয়মানুবৰ্তিতাৰ আত্মনিয়ন্ত্ৰণৰ ওপৰত এটা খণ্ড কৰিছোঁ। আৰু মই জানো যে তোমালোকে সকলোৱে সেইটো পাবলৈ হেঁপাহ কৰা আৰু মই যোৱা ৰাতি তোমালোকৰ আগত যাত্ৰা পুস্তকৰ 32-35 এখন পঢ়িছোঁ বিশেষকৈ কৈছে যিয়ে কিয়নো সেই ব্যক্তিসকলৰ জীৱনশৈলীত কোনো আইনিক সীমাবদ্ধতা নাথাকে কিয়নো তেওঁলোক নিয়ন্ত্ৰণৰ বাহিৰত আৰু নিয়মানুবৰ্তিতা নাথাকে আৰু তেওঁলোকৰ শত্ৰুৰে তেওঁলোকৰ হাঁহে। মই বিশ্বাস কৰোঁ যে আমি বহু চিন্তাধাৰা বন্ধ কৰিব লাগে। বহু চিন্তাধাৰাই দানৱৰ মুখত প্ৰহাৰ কৰে যদিহে আমি বেছি নিয়মানুবৰ্তিতাত আৰু আত্মনিয়ন্ত্ৰণত কৰোঁ। আৰু আন কথাত ইয়াৰো সম্ভাৱনা আছে যে আমি চিন্তাধাৰাৰ দুৱাৰ খুলিলে শত্ৰু আমাৰ জীৱনলৈ আহিব পাৰে আৰু সহজে অনেক যন্ত্ৰণা দিব পাৰে কিয়নো আমি নিয়মানুবৰ্তিতা আৰু আত্ম নিয়ন্ত্ৰণত নাই আৰু আমাক সঁচাকৈ আত্মনিয়ন্ত্ৰণৰ প্ৰয়োজন কিয়নো ই এনে এক বস্তু যিটো ঈশ্বৰে আমাক দিয়ে। ই আত্মাৰ এক উপাদান, মৰম, ফূৰ্তি, শান্তি, ধৈৰ্য ইত্যাদি ইত্যাদি আত্মনিয়ন্ত্ৰণ। আৰু প্ৰত্যেকেই কয় মোৰ আত্মনিয়ন্ত্ৰণ আছে। মই নিয়মানুবৰ্তিতাৰ ওপৰত কিছু টান প্ৰশ্ন সুধিব আৰম্ভ কৰিব বিচাৰোঁ আৰু তালিকাখন যথেষ্ট দীঘল আৰু তুমি ভালেখিনি নেজানিলেও হ'ব, কিন্তু তুমি মুখ্যখিনি জানিব লাগিব। তুমি বেছি কথা কোৱা নেকি? তুমি কম কথা কোৱা নেকি? কিছু ব্যক্তিয়ে যথেষ্ট কথা নকয়। কিছু ব্যক্তিৰ লগত মিলাটো ইমানেই কঠিন কিয়নো তেওঁলোকে যথেষ্ট শান্ত আৰু তেওঁলোকে আনক নাৰ্ভাছ কৰে। তেওঁলোকে বাকী সকলোকে কামত লগায়। তুমি বেছি জোৰকৈ কথা কোৱা নেকি? তুমি বেছি খৰকৈ কথা কোৱা নেকি? তুমি অতি কোমলকৈ কথা কোৱা নেকি? তুমি কথা কওঁতে ভুৰভাই নাথাকা? তুমি ফুচফুচোৱা নেকি? সমালোচনা কৰা নেকি আৰু গোপনীয়তা কোৱা নেকি? তুমি শব্দৰ গভীৰতা নভাবকৈ কথা কোৱা নেকি? তুমি এজন ভাল শ্ৰোতা নে কেৱল বক্তাহে? তোমাৰ মনত কি খেলাইছে? তুমি তোমাৰ মনটো কেনেকৈ অনিয়ন্ত্ৰিতৰে থাকিব দিয়া নে অথবা তুমি তোমাৰ ভুল চিন্তা আৰু ভুল কল্পনাবোৰ আঁতৰাব বিচাৰা? সোধাৰ প্ৰশ্নটো হ'ল তোমাৰ চিন্তাধাৰা আৰু তোমাৰ কথাৰ ওপৰত তোমাৰ নিয়মানুবৰ্তিতা আৰু আত্মনিয়ন্ত্ৰণৰ পৰিমাণ কিমান? তুমি ঈশ্বৰৰ বাণী শুনাত ধ্যান দিয়া নে? কিয়নো বাইবেলত আমাক সেয়া কৰিবলৈ কৈছে। তুমি ক'ব লাগে মই ধ্যান কৰিব নাজানো। হয়, তুমি জানা যদি তুমি আতংকিত হ'ব পাৰা। তুমি ধ্যান কৰিব জানা কিয়নো ধ্যান হ'ল এটা বস্তু তোমাৰ মনত বাৰে বাৰে হোৱা বস্তু প্ৰতিটো সম্ভৱিত গুণৰ পৰা চলে যিখিনি তুমি আতংকিত হ'লে কৰা। কেনেকৈ? অনুশাসন তোমাৰ গ্ৰহণযোগ্যতাত আছে। এয়া যি দুপৰীয়াৰ সাজত ল'বলৈ ভাল হ'ব। মই ক'ব বিচাৰোঁ যে ঈশ্বৰে মোক প্ৰয়োজনীয় খাদ্য খাবৰ বাবে কি কৈছিলে আৰু তেওঁ মোৰ লগত তেনেদৰে সন্মুখীন হৈছিল যে খাদ্যৰ আগতে ব্ৰেড আৰু বাটাৰ খোৱাৰ প্ৰয়োজন নাই কিয়নো মই অলপ সময়হে ধৈৰ্য আৰু নিজকে নিয়ন্ত্ৰণত ৰাখিব লাগে। মই প্ৰায় 5 ব্যক্তিৰ সৈতে দুপৰীয়াৰ সাজ খাওঁ আৰু তেওঁলোকে ব্ৰেড আৰু বাটাৰ লৈ আহে আৰু মই তেওঁলোকক কওঁ কোনেও এক নুচুব। এইটো সঁচাকৈ মজাৰ কথা। ব্ৰেড টুকুৰা নাথাকে আৰু সকলোৱে তাক চায় আৰু অভাৱে এজনে কয় কাৰোবাৰ তাক খাবলৈ সাহস আছেনে? বাৰু কওকচোন তুমি কেনেকৈ খোৱা? অতি কমকৈ নে প্ৰায় খোৱা? আৰু কি জানিবা তুমি বহুত দেৰিলৈকে নোখোৱাকৈ আছা আৰু বেয়া অনুভৱ কৰিলে অতি খৰকৈ খালে তোমাৰ খাদ্য ভালকৈ নুচুবোৱা আৰু ইয়াৰ পুষ্টিকতা নোপোৱা আৰু তুমি সুষম আহাৰ গ্ৰহণ কৰা নে নকৰা? সকলো সময়তে নে অলাগতিয়াল খাদ্য গ্ৰহণ কৰা? তুমি যথেষ্ট পৰিমাণৰ পানী খোৱা নে অথবা কেৱল চ'দা কফি খোৱা আৰু চাহতে নিৰ্ভৰ কৰা? তুমি ব্যায়াম কৰা নে হেঁচা পৰিলে? তাৰমানে মই তাত বেছি সময় দিব নালাগে। তুমি জীৱনলৈ সমানতা আনিবলৈ প্ৰয়াস কৰানে? তুমি কাম কৰানে, জিৰণি লোৱানে আৰু খেলানে আৰু ধৰ্ম আলোচনা কৰানে? তুমি প্ৰতিটো যথেষ্ট পৰিমাণৰ সময় পোৱানে? তুমি এজন কৰ্মসক্তা নে অথবা কেৱল জীৱনটো এক ডাঙৰ পাৰ্টি বুলি ভাবা? তাত মুঠতে কোনো দায়িত্ববোধ নাই। তুমি ধন আৰু সম্পত্তি ধৰি ৰাখানে নে তাৰে কিছু খৰচ কৰাৰ প্ৰয়োজন আহে? তুমি নৈতিক দিবলৈ নিজকে নিয়মানুবৰ্তিতাত ৰাখানে অথবা কেতিয়াবা এটা ভুল কাৰণটো বহুখিনি দিয়া আৰু তুমি
জানানে বাইবেলত কৈছে তুমি তোমাৰ ভিৰসমূহৰ অৱস্থা জানিব লাগিব আৰু কিমান দূৰলৈ তুমি তোমাৰ চেকবুকৰ সমান্তৰাল ৰাখিব পাৰা। তুমি জানানে অহা মাহত তোমাৰ কিমান বিল আহিব আৰু তুমি আনকি এইটো জানানে তোমাৰ কিমান টকাৰ ধাৰ আছে? তুমি চাবলৈ ভয় কৰা নেকি? তুমি আগলৈ চিন্তা কৰানে? তুমি ভৱিষ্যতে আহিব লগা বিলখনলৈ ভয় কৰানে? আৰু তুমি কেতিয়াবা এতিয়ালৈকে গম নোপোৱা তোমাৰ প্ৰয়োজন হ'ব পৰা বস্তুকেইটাৰ বাবে কিমান টকাৰ প্ৰয়োজন তাৰ বিচাৰ কৰিছানে? আৰু অথবা তুমি একো পৰিকল্পনা কৰাই নাই আৰু প্ৰতিবাৰে কিবা প্ৰভাৱনীয় হ'বলৈ তোমাৰ এটা ৰহস্য উদঘাটন কৰক। তুমি বহুদিন কটাব লাগিব এইটো জানিবলৈ যে তাত এনে কোনো দিন নাই য'ত তুমি যি কাম পোৱা সেয়া পৰিকল্পিত আৰু বস্তুৰ বাবে অলপ মুখ্য সময় থোৱা আৰু তোমাৰ জীৱনৰ এক সৰু কাল্পনিক ৰেখা আঁকা। কাম হ'বই আৰু তুমি চকা পামচাৰ হ'ব বুলি কল্পনা কৰা নাই, কিন্তু এয়া হ'ব পাৰে তুমি তোমাৰ ৰেফ্ৰিজৰেটৰটো বাহিৰত নিবলগীয়া হ'ব পাৰে বুলি কল্পনা কৰা নাই, কিন্তু হ'ব পাৰে। মই বিশ্বাস কৰোঁ যে জ্ঞানী লোকে কিছু ধন তেনে বস্তুৰ বাবে থয় যাক তেওঁ আশা কৰে যে সংঘটিত নহ'ব, কিন্তু তোমালোকে তাকে কৰি বহু হেঁচা ল'লা। তুমি মনোৰঞ্জনৰ বাবে বজাৰ কৰানে? তুমি সুবিধাৰ বাবে বজাৰ কৰানে? তুমি তোমাৰ কাৰোবাৰ ওপৰত যেতিয়া খং উঠে তুমি বাহিৰত যোৱা নাই আৰু নিজৰ বাবে এটা উপহাৰ কিনা নাই? তুমি নিজকে ইমান নিয়ম অনুৱৰ্তিতাত ৰাখিছানে যে তোমাৰ সময়ৰ 80% জীৱনৰ শীৰ্ষৰ 3টা প্ৰাথমিকতাত ব্যয় হৈছে, অথবা তোমাৰ সময়ৰ 80% তেনে সামগ্ৰীৰ ওপৰত ব্যয় কৰিছা যি তোমাৰ জীৱনলৈ একো পৰিৱৰ্তন নানে আৰু তেতিয়া সঁচাকৈ প্ৰয়োজনীয়? কামৰ বাবে সময় দিবলৈ সময় নাথাকে। তুমি ঈশ্বৰৰ বাবে নৈতিক সময় দিয়া নাই? তুমি নৈতিক প্ৰাৰ্থনা কৰা নাই? তুমি নৈতিক অধ্যয়ন কৰা নে? তুমি তোমাৰ পৰিয়ালৰ সময় দিয়া নে? তুমি বিচৰা আন সম্বন্ধবোৰৰ পালন আৰু উন্নতি কৰিবলৈ সময় দিয়া নে? তুমি সকলোৰে ভাল বন্ধু হ'ব নোৱাৰা। তুমি বন্ধুত্ব সকলোৰে লগত ৰাখিব পাৰা, কিন্তু সকলোৰে লগত ভাল বন্ধু হ'ব নোৱাৰিব পাৰা। তুমি মাত্ৰ কিছু সংখ্যকহে প্ৰকৃত ভাল ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰিব পাৰা। আৰু যেতিয়া তুমি মনত ভাবা যে তোমাক তেওঁলোকৰ প্ৰয়োজন আৰু যেতিয়াই তুমি সেই সিদ্ধান্তটো লোৱা তেতিয়া তুমি ইয়াত সময় দিব লাগিব, কিয়নো তুমি সময় নিদিলে ভাল সম্পৰ্ক ৰক্ষা কৰিব নোৱাৰা। আৰু নেভাবিবা যে তোমাৰ ঘৰৰ কোনোবাজনে তোমাক সদায় মৰম কৰিব, কিয়নো তুমি তাত থাকা। হেল্ল', যদি তুমি এতিয়া নিজৰ ল'ৰা ছোৱালীক সময় নিদিয়া এদিন তোমাৰ বয়স হ'ব আৰু তেওঁলোকে তোমাক চাব নাহে আৰু তোমাৰ তেওঁলোকৰ ওপৰত খং উঠিব, কিন্তু তুমি পাহৰি গৈছা তুমিও তেওঁলোকক সময় দিয়া নাছিলা যেতিয়া তেওঁলোকক তোমাৰ প্ৰয়োজন আছিল, তেওঁলোকে তুমি গোটেই সময়খিনিত কাম কৰাটো সুখী নহয়। আমি বহু বস্তু আমাৰ জীৱনত বৰ সহজে সলনি হয় যদি আমি এটা দিন বা এটা আৱিষ্কাৰ লওঁ আৰু ঈশ্বৰক দেখুৱাবলৈ কওঁ, মোৰ জীৱনত এইখিনি দুৰৱস্থা মই পালোঁ, ঈশ্বৰ মোৰ কি ভুল হ'ল। মই আপোনাক নিশ্চয়তা দিব পাৰোঁ যে দিনটো সম্পূৰ্ণ হোৱাৰ আগতে ঈশ্বৰে কমেও 4-5টা বস্তু দেখুৱাব, আৰু যদি তুমি তাকে তোমাৰ জীৱনত খটুৱা, যদি তুমি কিছুমান সম্প্ৰয়োজন মতে কৰা, কোনো উপাদান নিদিয়া, অলকতে কামৰ পৰা আঁতৰি আৰু দিয়া সময়খিনি, আৰু তুমি সেইখিনি বস্তুৰ ওপৰত দিয়া সেইখিনিক তুমি নিজক সময় দিয়াৰ প্ৰয়োজন, আৰু ই মুঠতে বেছি সময় নলয় কিন্তু বেছি সময় তোমাৰ বাবে সলনি হ'ব। আমিন। যেতিয়া মই তালিকাখন পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ মই ভাবিছিলোঁ বাৰে তালিকাখন খুব দীঘল, মানুহে তেনেকৈ ভাবিব পাৰে, বাৰু তুমি কেনেকৈ মোৰ পৰা সকলোখিনি কৰাটো আশা কৰা, আৰু সত্যটো হ'ল যদি তুমি প্ৰকৃততে বিজয় হ'ব বিচাৰা এইটো মুঠৰ ওপৰত এটা সম্পূৰ্ণ সময়ৰ কাম, আৰু তুমি বৰ বেছি আৰামৰ দিন নোপোৱা আৰু সকলো অলাগতিয়াল সামগ্ৰীখিনিৰ কথা ভাবা আৰু তুমি কি বিচাৰা কোৱা, সম্পূৰ্ণ দিনটো ধন খৰচ কৰি যি মন যায় তাকে খাই আৰু তোমাৰ আগুৰি থকা প্ৰতিজনৰ সহায় লৈ তুমি তোমাৰ জীৱনত তেনে মাজে মধ্যে কৰিব পাৰা, কিন্তু তুমি তেনে জীৱন কেতিয়াও পাব নোৱাৰা আৰু বিজয় আশা কৰিব নোৱাৰা। বেছিভাগ তমই তুমি মোক বন্ধ ৰাখিব লাগিব যেতিয়া তুমি কেৱল কিবা ক'ব বিচাৰা, আৰু তোমাৰ চিন্তাধাৰাক দিনটো 200 বাৰ হ'লেও অধিকাৰ ল'ব লাগিব। তুমি চোফাত শুই থকাতকৈ কাম কৰিবলৈ লোৱা আৰু এনেকৈয়ে আৰু আগলৈও নিয়মানুৱৰ্তিতা আত্মনিয়ন্ত্ৰণ ই আমাৰ চৰিত্ৰৰ উন্নতি সাধন কৰে আৰু আমাক চৰিত্ৰৰ প্ৰয়োজন।
চৰিত্ৰৰ উন্নতি হয় আৰু তুমি সেই কামসমূহ কৰাৰ দ্বাৰা যিবোৰ তুমি কৰিব নিবিচাৰা। আমিন। প্ৰবল ঈশ্বৰ প্ৰদত্ত চৰিত্ৰৰ উন্নতি হয় সেই কামৰ দ্বাৰা যি তুমি জানা যে যি কাম তুমি ভাল নোপোৱা স্বত্বেও কৰিব লাগিব। যদি তুমি কৰি ভাল পোৱা, প্ৰকৃততে কৰাৰ প্ৰয়োজনীয়তা নাই। মই বুজাব বিচাৰিছোঁ, ই ভাল কৰে কিন্তু ই তোমাৰ প্ৰভাৱ পেলায়। যেতিয়া তুমি তোমাৰ জীৱনৰ সেই ক্ষেত্ৰবোৰ চাবলৈ আৰম্ভ কৰা, তেতিয়া তুমি নিবিচাৰা যে ইয়াক কৰিব লাগে, কিন্তু ইয়াক যিকোনো প্ৰকাৰে কৰিব। আৰু মই যোৱা ৰাতি কোৱাৰ দৰে, যদি তোমাৰ কাৰোবাৰ ওপৰত খং উঠে আৰু তুমি তেওঁৰ লগত কথা পাতিব নিবিচাৰা, কিন্তু তুমি জানা তুমি পাতিব লাগে, তেন্তে তুমি যোৱা আৰু তেওঁৰ লগত যিকোনো প্ৰকাৰে কথা পাতা। আৰু তোমাৰ আধ্যাত্মিক দিশত উন্নতি হ'ব যদি তুমি তাকে কৰা, আৰু তোমাৰ ঈশ্বৰ প্ৰদত্ত চৰিত্ৰৰ উন্নতি হ'ব যদি তুমি তেনে কৰা। আৰু যেতিয়া আন কোনোবাই তোমাক বেয়া ব্যৱহাৰ কৰে আৰু তুমি তেওঁক ভাল ব্যৱহাৰ কৰিবা, তোমাৰ উন্নতি হ'ব। এনেকুৱা কথা তোমালোকৰ কিমানজনে নিজকে উন্নত দেখিছা? যেতিয়া তুমি কষ্ট অনুভৱ কৰা, তুমি জানিব লাগিব মই উন্নত হৈছোঁ আৰু বিনা নিয়মানুৱৰ্তিতাই সম্প্ৰতি সুখ কঢ়িয়াই আনে। তথাপিও পিছলৈ ই ধাৰ্মিকতা এটা শান্তিপূৰ্ণ ফল ওপোৱা যাব আৰু তুমি অপচন্দিত শুদ্ধটো কৰি প্ৰাৰম্ভিকতে তোমাৰ ভাল অনুভৱ নহ'ব পাৰে, কিন্তু পাছলৈ ভাল অনুভৱ হ'ব। মই তাক ডুবাব গৈছোঁ। তুমি তোমাৰ ল'ৰা ছোৱালীক নিয়মানুৱৰ্তিতাত ৰখাত তুমি কিমান নিয়মানুৱৰ্তিত? কেতিয়াবা ই সহজ, আৰু সঁচাকৈ ই কেতিয়াবা সহজ হৈ পৰে। যিয়ে হওক, ই বেছি মজা নিদিয়ে যদি তুমি তোমাৰ এটা সন্তানক ঘৰত এসপ্তাহ ৰাখিবৰ বাবে শাস্তি দিছা। তুমি তোমাৰ সন্তানক নিয়মানুৱৰ্তিত ৰখাত কিমান নিয়মানুৱৰ্তিত? তুমি ইচ্ছা অনুযায়ী মুখামুখি হ'বৰ বাবে নিজকে নিয়মানুৱৰ্তিতাত ৰাখিছা নে নাই? যিটো মুখামুখি হোৱাৰ প্ৰয়োজন আছে, অথবা তুমি তেনেধৰণৰ এজন ব্যক্তি যি সকলোখিনি এৰি দিয়ে, কিয়নো তুমি ভাবা বাৰু মই কেৱল শান্তি বিচাৰোঁ আৰু মই কাৰো লগত সম্পৰ্ক গঢ়িব নিবিচাৰোঁ? তুমি শান্তি ভাল পাব পাৰা, কিন্তু তুমি শান্তি নোপোৱা, সঁচাকৈ নোপোৱা। তুমি প্ৰকৃত সুখ নোপোৱা যদিহে তুমি প্ৰতিটো বস্তু এৰি দিয়া, কিয়নো ক'ৰবাত কিবা এৰিলে জমা হয়। আৰু ক্ষণিকত ভাবাচলৈ তুমি যেতিয়া আমাখিনি যাবা, এতিয়া এটা ইমান বেছি হ'ব যে তোমাৰ মূৰ্চা যাবলৈ মন যাব আৰু তুমি সামগ্ৰীৰ লগত সম্পৰ্ক কৰিব লাগিব। তুমি ইচ্ছাৰ লগত সম্পৰ্ক কৰিব লাগিব সকলোখিনি বস্তু যিখিনি মই মোৰ মন্ত্ৰিত সম্পৰ্ক গঢ়োঁ। আৰু মই সত্যটো কৈছোঁ, মই সকলো বস্তু যাৰ লগত সম্পৰ্ক ৰাখোঁ, ভ্ৰমণ কৰাটো কঠিনতম নহয়, অধ্যয়ন কৰাটো কঠিনতম নহয়, কাম কৰাটো কঠিনতম নহয়, কঠিনতম বস্তু হ'ল মই একেৰাহে যিকোনো কথাৰ লগত সম্পৰ্ক ৰখাটো আৰু একেৰাহে পৰিস্থিতিৰ মুখামুখি হোৱাটো আৰু কথাবোৰৰ লগত সম্পৰ্ক ৰখাটো আৰু মানুহক শুধৰোৱাটো, সামগ্ৰীৰ লগত সম্পৰ্ক ৰখাটো আৰু বেছি সামগ্ৰীৰ লগত সম্পৰ্ক ৰখাটো অপ্ৰসন্নতাৰ লগত সম্পৰ্ক ৰখাটো। আৰু তুমি জানা, 8টা অফিচত 510 কৰ্মচাৰীক শান্তিত ৰখাটো এটা সম্পূৰ্ণ দিনৰ কাম। কিন্তু তুমি জানা কি, যদি মই সেইসমূহ শাৰী মুচি কাৰ্পেটৰ তলত থওঁ, ইয়াৰ বেছি সময় নালাগে। আৰু দানৱে মোৰ মন্ত্ৰিত্ব দখল কৰিব আৰু মই ইয়াক তেওঁক নিদিওঁ। আৰু তুমি তোমাৰ সন্মতিৰ যত্ন লোৱা নে? তোমাৰ ঘৰটো চাফা কৰা নে? তোমাৰ গাড়ীখন তুমি কি অৱস্থাত ৰাখা? সম্পূৰ্ণ জাবৰেৰে পূৰ্ণ আৰু এডাল বাম্পাৰ ষ্টিকাৰৰ সৈতে এখন লেতেৰা গাড়ী নচলাবা। স্পীড লিমিট ভাঙি তুমি বিকলাংগ নহয়ো বিকলাংগৰ স্থানত তুমি গাড়ী ৰখাৰ কথা চিন্তা কৰা নেকি? আমিন। তুমি তোমাৰ গাড়ীখনৰ যত্ন লোৱা নে নাই? তুমি তেল সলোৱা নে আৰু টায়াৰ সলনি কৰা নে, অথবা তলত শাৰী পৰালৈকে ৰৈ থাকা আৰু তাৰপিছত ঠিক কৰা? তুমি ব্যক্তিত্বৰ বিকাশৰ বাবে মন দিছানে? তুমি ঘৰৰ পৰা ওলোৱাৰ আগত ইঞ্জিনৰ আইনাত চাইছানে? মই দেখা কিছু ব্যক্তি মই ভাবোঁ তুমি নিজক লৈ কাম কৰিছানে?
বেছি নহয় কিয়নো মানুহে জনা হৈছে মই কেনেকুৱা, কিন্তু আৰম্ভণিৰ সময়ৰ কামত এনে মানুহ লগ পাওঁ যে আপুনি কয় যে তেওঁলোকে কিবা এটা দ্বয়ৰত থাকে, গোটেই ৰাতি তাতে থাকিব আৰু ই সম্পূৰ্ণ হুতুৰ মুচুৰ হ'ব আৰু তেওঁলোকে ইয়াকে কামলৈ পিন্ধি আহে বিশ্বজনীন মন্ত্ৰিত্বৰ সৈতে জয়স্ময়ৰ মণ্ডলীৰ সভাপতি হিচাপে। তেতিয়া মই যাব লাগে আৰু সেই মানুহজনক ঘৰলৈ যাবলৈ আৰু কাপোৰ ইস্ত্ৰি কৰিবলৈ ক'ব লাগে আৰু মই পচন্দ নকৰোঁ মোৰ তেনে জনসমূহ নাৰাখিবলৈ। অঁ, মই হুতুৰা মুতুৰাখিনি মন কৰাই নাছিলোঁ। জীৱনত আমাৰ কামৰ অংশ হ'ল চোৱা, এয়া শুদ্ধনে? আজি ৰাতি তুমি এয়া ধৰিব পাৰিছা নে নাই? মোক কিবা এটা ক'ব দিয়া, মই বিশ্বাস কৰোঁ যীশুৱে মানুহে এনেকৈ থকাটো প্ৰচাৰ কৰে। মই ভাবোঁ যে তেখেতৰ এই ক্ষেত্ৰবোৰত বেছি ধাৰ্মিকতা নাথাকিব পাৰে, কিন্তু আমাৰ জীৱনক বিজয় আৰু বিনাশৰ পৃথকতা আনে। ঈশ্বৰে আমাক আত্মনিয়ন্ত্ৰণৰ এক আত্ম দিছে আৰু তেওঁ আমাক অস্থায়ীভাৱে শিকিব দিছে। বাইবেলত কৈছে, এটা গৰ্জন মৰা সিংহৰ দৰে দানৱৰ কোঠাত বিৰোধীৰ সৈতে ভাল সমানতা ৰখা যাওক, তেওঁক বিচাৰি ওলোৱা যি নষ্ট কৰে, য'ত আমি তেওঁৰ বিৰোধিতাক স্থিৰ কৰিব পাৰোঁ আস্থাত অস্থায়ীভাৱে থাকি আৰু মহান চিন্তাৰে। তুমি দানৱৰ বিৰোধিতাক নকৰা যদিহে এটা ঢিলা জীৱন কটাই আছা। বাইবেলত ঢিলা মহিলাৰ কথা কৈছে আৰু আমি তেনে এগৰাকীৰ কথা বুজোঁ যি যৌনগতভাৱে ঢিলা আৰু তাত এইটো বুজাব পাৰে, কিন্তু মই ভাবোঁ যে বহুতো ঢিলা মানুহ আছে। আমি কিছু বস্তু অলপ জোৰেৰে ধৰাৰ প্ৰয়োজন। আহক, মোৰ চমৎকাৰিতাৰে আমি কি কৰোঁ? মই যোৱা ৰাতি ইয়ালৈ আহিলোঁ কেনেকৈ সফলতা হাও তাক জানিবলৈ, আৰু মই ইয়াক নিয়মানুৱৰ্তিতাৰ আত্মনিয়ন্ত্ৰণৰ বিষয়ে শুনিবলৈ অহা নাছিলোঁ। দানৱে মোক ফাণ্ডত পেলাইছে আৰু মই বিচাৰোঁ যে তুমি মোক দানৱৰ পৰা কেনেকৈ হাত সাৰো তাক কোৱা। হয় প্ৰিয়তমা, তোমাৰ ঘৰটো চাফা কৰা আৰু তোমাৰ গাড়ীখন ধোৱা, তোমাৰ বিলসমূহ দিয়া, তোমাৰ কাপোৰ বিস্তৃতি কৰা। যদিহে তুমি নিজৰ ব্যৱস্থা কৰিব নোৱাৰা, ঈশ্বৰে কেনেকৈ তোমাৰ আনক আগত ৰাখিব? তোমাৰ শিক্ষাৰ আৰ্হি আনক কেৱল শুদ্ধটো কৰিবলৈ নক'বা যদি তুমি নিজে ইয়াক নকৰা। তেওঁলোকক দেখুওৱা কি কৰিব লাগে, সাধুতা কেনেকুৱা, আৰু তুমি নিযুক্তিৰ বৃদ্ধি কৰিছা নে নাই? যিখিনিয়ে তোমাক মানুহে কৰিব লাগে বুলি কৈছে তুমি কৰিছা নে নাই? আৰু তুমি স্পীড লিমিট মানা নে? তুমি বিকলাংগ নোহোৱাকৈ বিকলাংগৰ বাবে স্থানত গাড়ী ৰাখা নেকি? আৰু তুমি তোমাৰ গেলামাল কাৰ্ডখন তাত ৰাখা নেকি য'ত গেলামাল কাৰ্ডৰ বাবে স্থান আছে? অথবা তুমি আনে ব্যৱহাৰ কৰিবলৈ মাজতে এৰি দিয়া? তুমি নিজে পিছত কৰিবলৈ ঘৰত আৰু আনে পিছত কৰিবলৈ কামত বিশৃংখলতা ৰাখা নেকি? যেতিয়া তুমি গোলামালৰ কাৰ্টখন এটা দুটা তিনিটা আৰু চাৰিটাকৈ বস্তু উঠোৱা, তেতিয়া সাতটা বস্তু হয়, তোমাৰ যথেষ্ট পৰিমাণৰ ধন আছেনে সেইবোৰ পূৰণ কৰিবলৈ, আৰু তুমি কাৰ্টখনৰ পৰা সামগ্ৰী নমাবলৈ চেষ্টা কৰা, তুমি সেইখিনি য'ৰ পৰা আনিছিলা তাত থোৱানে? যেতিয়া তুমি ডিপাৰ্টমেণ্টেল ষ্টোৰৰ কাপোৰৰ ৰেগবোৰৰ ওচৰলৈ যোৱা আৰু হেঙাৰৰ পৰা সামগ্ৰী নমোৱা, তুমি ইয়াক পুনৰ উঠাই ৰাখানে নে তুমি কেৱল ইয়াক? দলিয়াই দিয়া। যদিহে তুমি নিজকে অনিয়মানুৱৰ্তিতাৰ ব্যক্তিৰ দৰে অনুভৱ কৰা, মই তোমাক কওঁ তুমি কি কৰিব লাগে। তুমি নিৰাশাত থকাৰ প্ৰয়োজন নাই, কিন্তু এবাৰত এটা কৰি তোমাৰ জীৱনত বস্তুবোৰৰ সৈতে সন্মুখীন হ'ব লাগিব আৰু তোমাৰ বাবে ই এক বিশৃংখলতাৰ পাহাৰ হ'ব য'ত পৃথিৱীৰ পৰা পোৱা সকলোখিনি যত্ন লোৱা তুমি নেদেখা। কিন্তু মই তোমাক কওঁ যে যেতিয়া ঈশ্বৰে ঘৰ আহি যদিহে তোমাক তেখেতে হেঁচা পায়, ঈশ্বৰে তোমাৰ লগত প্ৰচাৰ কৰিব তোমাৰ জীৱনৰ সেই ক্ষেত্ৰবোৰৰ লগত সন্মুখীন হোৱা যিবোৰে নিয়মত নাই আৰু ঈশ্বৰে তোমাক কৰিবলৈ দেখুৱাখিনি কৰা। আৰু এইটো এটা তেনেধৰণৰ বাৰ্তা যিটো তুমি ভাল অনুভৱ নকৰা, কিন্তু এইটো নিশ্চিত যে পাছলৈ তুমি ভাল অনুভৱ কৰিবা যদিহে তুমি ইয়াক কৰা। আৰু আজিকালি আমাৰ সমাজত মানুহ সীমাবদ্ধতা ভাল নাপায়, তেওঁলোকে বিচাৰে যাক তেওঁলোকে স্বাধীনতা বুলি কয়, কিন্তু তুমি জানা সঁচা স্বাধীনতাই তুমি বিচৰা এটা কাম, যেতিয়া বিচৰা কৰাটো নুবুজায়। আৰু সঁচা স্বাধীনতা সেই কামটো কৰাই নহয় যদিহে তুমি জানা যে তোমাৰ ভাল বস্তু নিদিয়ে। সঁচা স্বাধীনতাই তুমি বিচৰা এটা কাম যেতিয়া বিচাৰে কৰাটো নুবুজায়। আৰু সঁচা
সঁচা স্বাধীনতাই তুমি বিচৰা এটা কাম যেতিয়া বিচৰা কৰাটো নুবুজায়। সঁচা স্বাধীনতা স্বাধীনতাৰ সঁচা স্বাধীনতা পাই কিবা বস্তুক বা কোৱাটোৱে যদি না কোৱাটো তুমি জানা যে ই তোমাক ভাল ফল নিদিয়ে। ঈশ্বৰে আমাক এটা আত্মনিয়ন্ত্ৰণৰ আত্মা দিছে আৰু এইটো আত্মাৰ এটা ফল। আৰু শুদ্ধটো কৰিবলৈ আৰু ঈশ্বৰৰ ইচ্ছামতে বাধ্যতা জীয়াবলৈ আমি নিজকে অনুশাসিত হ'বলৈ শিকাব লাগিব। মই হয়তো সদায় সকলো কাম নকৰিব পাৰোঁ যি ঈশ্বৰে মোক কৰিব কৈছে, কিন্তু মই বহু বছৰ ধৰি শিকিলোঁ যে তেওঁৰ লগত যিটো পথত খোজকাঢ়ি আছোঁ সেইটো সদায় ভাল। আৰু মই মাত্ৰ যদি ইয়াক কৰোঁ, আনকি যদিও বোধহয় মই ইয়াক বুজি নাপাওঁ, তেন্তে মই সদায় এটা বেছি ভাল জীৱন নাপাম যিটো মোৰ থাকিলেহেঁতেন সেইটোতকৈ যদি মই এইটো বাধ্যতাত খোজকাঢ়িলোহেঁতেন। ঈশ্বৰে তুমি এটা মহান জীৱন পোৱাটো বিচাৰে, কিন্তু তুমি অবাধ্যতাত থকাটো নিবিচাৰে। মই সঁচাকৈ তোমালোকে প্ৰত্যেকটো কাম কৰিবলৈ আৰম্ভ কৰাটো বিচাৰোঁ যি ঈশ্বৰে তোমাক কৰিব কয়, আৰু ইয়াক খৰকৈ কৰা, পৰিপক্কতাৰে কৰা। আৰু মই বিশ্বাস কৰোঁ যে তুমি আগতে কেতিয়াও নোপোৱাৰ দৰে ঈশ্বৰক সেৱা কৰাৰ উপকাৰিতাবোৰৰ অভিজ্ঞতা সদায় পাবা। বিষয়ে তুমি পৰা সকলোখিনি শিকিবলৈ সিদ্ধান্ত ল'বৰ বাবে এইটো এটা মহান সময়। আচলতে মই মোৰ ঈশ্বৰৰ লগত থকা সম্পৰ্কৰ পৰা এটা কথা শিকিলোঁ যে যেতিয়া মই তেওঁৰ লগত সম্পৰ্ক স্থাপন কৰিলোঁ, মোৰ হৃদয় পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰিলে আৰু মই আনৰ বাবে বেছি কৰিবলৈ বিচাৰিলোঁ। ঈশ্বৰ এজন দানকৰ্তা। বাইবেলত কৈছে যে তেওঁ আমাক ইমান ভাল পায় যে তেওঁ আমাক তেওঁৰ উপজনকাৰী সন্তানজন দিছে। আৰু মই আজি তোমালোকক প্ৰাৰ্থনাৰ ভাৱত কৈছোঁ যে বিশেষ অৰ্থনৈতিক প্ৰস্তাৱ দি আমাৰ বিশেষ মন্ত্ৰিত্ব সহায় কৰাৰ বিচাৰ কৰা। আৰু এতিয়া আমাৰ মন্ত্ৰিত্ব সকলোতে আছে, কিন্তু আজি মই আমেৰিকাৰ ওপৰত ধ্যান দিব বিচাৰিছোঁ। আমাৰ ছেণ্ট লুইছ ড্ৰিম চেণ্টাৰ আছে যিটো দৰিদ্ৰৰ বাবে এক প্ৰসাদমা, আৰু আমি US-ৰ আন স্থানত থকা ড্ৰিম চেণ্টাৰতো যোগদান কৰোঁ। আৰু এটা ড্ৰিম চেণ্টাৰ হ'ল এনে এক স্থান য'ত পদদলিত দীন দৰিদ্ৰ গৃহহাৰাজন আহে আৰু তেওঁলোকৰ জীৱনক লৈ সপোন দেখে আৰু অনুভৱ কৰে যে যিমানে দূৰতে কিয় ঈশ্বৰৰ মহিমা তেওঁলোকৰ মূৰৰ ওপৰত আছে। আৰু আমাৰ বহুতো আভ্যন্তৰীণ চহৰ প্ৰসাদমা আছে আৰু প্ৰতিটা দলঙৰ তলৰ অতিথিৰ বাবে ৰাস্তা মন্ত্ৰিত্বৰ প্ৰতাত্মা আছে আৰু মহিলাৰ বাবে ঘৰৰ মেৰামতিৰ প্ৰয়োজন আৰু আভ্যন্তৰীণ চহৰ ল'ৰা ছোৱালীৰ বাবে কাম কৰিছোঁ আৰু সহায় কৰিছোঁ। তুমি যদি প্ৰাপ্তবয়স্ক হোৱাৰ আগতে ল'ৰা ছোৱালীক দিয়া, তুমি তেওঁলোকক তেওঁলোকৰ জীৱনৰ পৰা বহু কষ্ট আৰু বেথাৰ পৰা ৰক্ষা কৰিব পাৰিবা। আৰু সেয়ে মই বিশ্বাস কৰোঁ যে তুমি প্ৰাৰ্থনাগতভাৱে সহায় কৰাৰ বিচাৰ কৰা। আৰু মই বিশ্বাস কৰোঁ যেতিয়া তুমি দান কৰা এটা মুহূৰ্তত আমি ঈশ্বৰৰ দৰেই পোৱাত বহুতো আশিক থাকে, কিন্তু দান কৰাত বেছি আশিক থাকে। ঈশ্বৰে তোমাৰ মংগল কৰক। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাই শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।